এই ভিডিঅ'টোত বিদ্যাভাৰতী পাঠ্যক্ৰমৰ পঞ্চম শ্ৰেণী গণিত বিষয়ৰ অনুশীলনী 15B যিখিনি পাঠভিত্তিক অংক দিয়া আছে আজি আমি এইখিনি আলোচনা কৰিম। আমি এই পাঠটিত তোমালোকৰ বৰ্গৰ কালি আৰু আয়তৰ কালি কেনেকৈ উলিয়াই তাক আমি জানিব লাগিব। আমি কিতাপত দিয়া সূত্ৰটো লিখি লৈছোঁ ইয়াতে যে আয়তৰ কালি কেনেকৈ ওলায়, দিশ পূৰণ প্ৰস্থ। আয়তক্ষেত্ৰটো আমাৰ যিটো এনেকুৱা হয় তাৰে দিশ আৰু প্ৰস্থ যদি আমি পূৰণ কৰোঁ তেতিয়াহ'লে ইয়াৰ কালি বা ক্ষেত্ৰফল আমি পাওঁ। আৰু কালি বা ক্ষেত্ৰফল মানে কি, যে এই আয়তটোৱে কিমান ঠাই আগুৰি আছে, অৰ্থাৎ এই মাজৰ ঠাইখিনিয়ে হৈছে আমাৰ ক্ষেত্ৰফল, বুজি পাইছা? আৰু সেইটো বৰ্গ এককত লিখিব লাগিব, কালিটো আমি বৰ্গ এককত লিখিব লাগে। যদি আয়তটোৰ কালি আমাৰ 12 আৰু দিশ যদি আমাৰ 4 হয় তেতিয়াহ'লে প্ৰস্থ কিমান হ'ব, প্ৰস্থ হ'ব 4×12 হৰণ কৰিলে কিমান পাম আমি 3, অৰ্থাৎ প্ৰস্থ হ'ব 3। গতিকে প্ৰস্থ কেনেকৈ উলিয়াই, কালিক আমি দিশৰে হৰণ কৰিম। আৰু ঠিক সেইদৰে আমাৰ যদি প্ৰস্থ জনা থাকে তেতিয়াহ'লে দিশ কেনেকৈ উলিয়াম, এই প্ৰস্থৰে কালিক হৰণ কৰিলে আমি দিশ পাম। এইটো দিশ উলিওৱা নিয়ম, এইটো প্ৰস্থ উলিওৱা নিয়ম আয়তৰ। ঠিক সেইদৰে বৰ্গৰ কালি কেনেকৈ উলিয়ায়, বৰ্গৰ কালি যিহেতু বৰ্গৰ আটাইকেইডাল বাহু সমান হয় সেইবাবে দিশ পূৰণ দিশ কৰিলে আমি বৰ্গৰ কালি পাওঁ, আৰু সেইটো বৰ্গ একক লিখিব লাগিব। আৰু যদি বৰ্গটোৰ কালি আমাৰ 25 হয় তেতিয়াহ'লে দিশ কিমান হ'ব, অৰ্থাৎ ইয়াতে 5 আৰু ইয়াতে 5 হ'ব, 5×5=25। আমি সেইটো কেনেকৈ পালোঁ, যে 25ৰ আমি বৰ্গমূল উলিয়াম, 25ৰ বৰ্গ মূল কিমান হয় আমাৰ 5। সেইবাবে যদি দিশ উলিয়াব লাগে বৰ্গৰ তেতিয়াহ'লে বৰ্গৰ কালিৰ বৰ্গমূল উলিয়াব লাগিব, বুজি পাইছা? এইটো মই দুটামান দেখুৱাই দিছোঁ, 1 নম্বৰৰ এ নম্বৰ এইটো দিয়া আছে, দিশ আৰু প্ৰস্থ দিয়া আছে। গতিকে মই দিশ কিমান প্ৰস্থ কিমান সেইটো লিখি নলওঁ, ডাইৰেক্ট লিখিলোঁ যে আয়তৰ কালি কি আছিল, দিশ পূৰণ প্ৰস্থ বৰ্গ একক। এতিয়া দিশ কিমান দিয়া আছে, 7, আৰু প্ৰস্থ দি আছে 4, বৰ্গ একক মানে কি, বৰ্গ চেমি, যিহেতু চেমি দিয়া আছে গতিকে বৰ্গ চেমি হ'ব, এককটো আমাৰ চেণ্টিমিটাৰ আৰু বৰ্গ একক মানে বৰ্গ চেণ্টিমিটাৰ, 4×7=28 বৰ্গ চেণ্টিমিটাৰ। সেইটো বাকীকেইটা তোমালোকে নিজে কৰিবা, এইটো দশমিকত দিয়া আছে কথা নাই, তোমালোকে দশমিকৰ পূৰণ কেনেকৈ কৰে এইটো মই পূৰণটো দেখুৱাই দিছোঁ, 4.5, 2.8 পূৰণ কৰিলে কি হ'ব, 8×5=40, 8×4=32, 36, 2×5=10, 8×4=8, 9×0=6, 9×3=12। এতিয়া দুটাখৰ আগত দশমিক আছিল বাবে আমি দুটাখৰ আগত দশমিকটো দিব লাগিব, এইটো হ'ব, ইয়াৰে শেষৰ শূন্যটো আমি নিলিখিলেও হ'ব বা লিখিলেও হ'ব, সেইটোৱে হৈছে। এতিয়া তলত দিয়া বৰ্গৰ দৈৰ্ঘ্য দিয়া আছে, এতিয়া কালি উলিয়াব লাগে, তেতিয়াহ'লে বৰ্গৰ কালি কেনেকৈ উলিয়াই, বৰ্গৰ কালি দিশ পূৰণ দিশ বৰ্গ একক, এতিয়া দিশ দিয়া আছে 7, গতিকে 7×7 বৰ্গ চেণ্টিমিটাৰ, 7×7=49 বৰ্গ চেমি। এইটো এতিয়া 3 নম্বৰটো মই বুজাই দিছোঁ, তোমালোকে নিজে কৰাৰ চেষ্টা কৰিবা। এটা আয়তৰ দিশ দিয়া আছে 13 চেণ্টিমিটাৰ, প্ৰস্থ দিয়া আছে 7 চেণ্টিমিটাৰ, আয়তটোৰ কালি উলিওৱা, গতিকে আয়তৰ কালি কেনেকৈ উলিয়াই, দিশ পূৰণ প্ৰস্থ, গতিকে 13 আৰু 7 পূৰণ কৰিলে আৰু বৰ্গ চেণ্টিমিটাৰ লিখি দিলে এইটো আমাৰ হৈ যাব, এইটো পূৰণ কৰিবা। এটা বৰ্গৰ বাহুৰ দিশ দিয়া আছে ইমান, তেনেহ'লে বৰ্গটোৰ কালি উলিওৱা, কালি মানে কি, দিশ পূৰণ দিশ, গতিকে এইটোৱে 2 বাৰ পূৰণ কৰিব লাগিব আৰু বৰ্গ চেণ্টিমিটাৰ লিখিব লাগিব। এতিয়া 5 নম্বৰটো কি দিছে, 5 নম্বৰটো এটা বৰ্গাকাৰ কোঠাৰ মজিয়াৰ কালি দিয়া আছে, বৰ্গাকাৰ মজিয়াৰ কালি দিয়া আছে, এইটো যদি বৰ্গাকাৰ মজিয়া হয় তাৰ কালি দিয়া আছে 169 বৰ্গ মিটাৰ দিয়া আছে, তেতিয়াহ'লে মজিয়াখনৰ দিশ উলিওৱা। আমি বৰ্গৰ দিশ কেনেকৈ উলিয়াই আমি পাইছোঁ, যে বৰ্গৰ কালিক আমি বৰ্গমূল উলিয়াব লাগিব, বৰ্গৰ কালি কালিৰ আমি বৰ্গমূল উলিয়ালে দিশ পাম, কিমান আছিল 169, এইটো বৰ্গ মিটাৰ আছিল,
এতিয়া 169ৰ বৰ্গমূল কি হয় আমাৰ 13 হয়। তুমি পূৰণ কৰি চাবা 13 13 গুণ 3 3 গুণ 9 69 গতিকে এইটোৰ বৰ্গমূল কিমান পালোঁ আমি 13 গতিকে 13 মিটাৰ হ'ব। এতিয়া বৰ্গ মিটাৰ আছিল এতিয়া দিশ তোমালোকে মিটাৰ লিখিব লাগিব বৰ্গটো লিখিব নালাগে এইটো। এতিয়া মই আৰু এটা কৰি দিছোঁ আয়তাকাৰ পথাৰৰ এখনৰ দিশ প্ৰস্থৰ তিনিগুণ প্ৰস্থ 12 মিটাৰ হ'লে পথাৰখনৰ কালি উলিওৱা প্ৰথমতে লিখিব লাগিব প্ৰস্থ দিয়া আছে কি এইটো আয়তৰ প্ৰস্থ লিখিবা 12 দিয়া আছে তেতিয়াহ'লে দিশ কিমান হ'ব মিটাৰ দিয়া আছে যিহেতু দিশটো প্ৰস্থৰ তিনিগুণ গতিকে 3ৰে 12ক পূৰণ কৰিব লাগিব প্ৰস্থ 12 হ'লে দিশ কিমান হ'ব 36 মিটাৰ। এতিয়া প্ৰস্থ 12 ওলাল আৰু দিশ আমাৰ 36 ওলাল এতিকে আয়তৰ কালি কিমান হ'ব দিশ পূৰণ প্ৰস্থ অৰ্থাৎ 36 পূৰণ 12 কৰিলে হৈ যাব এইটো। এতিয়া 7 নম্বৰটো দি আছে এখন বৰ্গাকাৰ বাগিচাৰ পৰিসীমা ইমান মিটাৰ হ'লে এইটো চাবা 7 নম্বৰটো অলপ বেলেগ 7 নম্বৰ এই বৰ্গাকাৰ বাগিচাখনৰ পৰিসীমা অৰ্থাৎ এই চাৰিওফালটোৰ মাপ দিয়া আছে 216 তেনেহ'লে কালি নিৰ্ণয় কৰা তেতিয়াহ'লে আমাৰ এই এৰিয়াটো এইটো কালিটোক এৰিয়া পৰা ইংৰাজীত এইটো কিমান ঠাই আগুৰি আছে সেইটো আমি উলিয়াব লাগিব। এতিয়া চাবা বৰ্গৰ পৰিসীমা দিয়া আছে কিমান আমাৰ 216 মিটাৰ দিয়া আছে এতেকে বৰ্গৰ দিশ কিমান হ'ব আমি বৰ্গৰ দিশ পাম কি পৰিসীমাক আমি 4ৰে হৰণ কৰিলে বৰ্গৰ দিশ পাম বৰ্গৰ পৰিসীমা হৰণ 4 অৰ্থাৎ 216ক আমি 4ৰে হৰণ কৰিম এইটো মিটাৰ হ'ব। এতিয়া 4ৰে হৰণ কৰিলে কি হ'ব 4×5 গুণ 20 আৰু 4×4 গুণ 16 এইটো মিটাৰ এইটো হ'ল আমাৰ বৰ্গৰ এটা বাহুৰ অৰ্থাৎ এটা ফালৰ আমাৰ দিশ হ'ল এটা ফালৰ দিশ মানে গোটেইকেইটা ফালৰে দিশ হ'ল যিহেতু বৰ্গ হয় 54 মিটাৰ এতেকে যিটো দিশ আমাৰ 54 ওলাল গতিকে বৰ্গৰ কালি কিমান হ'ব দিশ পূৰণ দিশ বৰ্গ একক দিশ আমাৰ 54 বৰ্গ মিটাৰ। এতিয়া এই দুটা পূৰণ কৰিবা 54 54 4×16 6 থাকিল 1 4×5 20 21 5×4×20 9 থাকিল 2 5×5 25 26 27 6 1 9 2 2 9 1 6 বৰ্গ মিটাৰ এইটো বুজি পাইছা। এতিয়া 7 নম্বৰটো হ'ল এতিয়া 8 নম্বৰটো দুখন খেলপথাৰ আছে দুখন খেলপথাৰ এখনৰ দিশ 120 মিটাৰ আৰু প্ৰস্থ 52 মিটাৰ আৰু আনখনৰ হৈছে 110 মিটাৰ দীঘল আৰু 62 মিটাৰ বহল তেতিয়াহ'লে কোনখন খেলপথাৰ ডাঙৰ কোনখন হ'ব এইখন প্ৰথম আৰু এইখন দ্বিতীয়। এতিয়া এই দুটা পূৰণ কৰি চাবা তাৰমানে কালি কাৰ বেছি হ'লে সেইটোৱে হ'ব ডাঙৰ আমাৰ খেলপথাৰ এই দুটা পূৰণ কৰিলে তাৰমানে এইটো কালি উলিয়াম এইটো দিশ এইটো প্ৰস্থ প্ৰথম খেলপথাৰখনৰ কালি উলিয়াম আমি এইটো মই নিলিখিলোঁ তোমালোকে লিখি ল'বা প্ৰথম খেলপথাৰখনৰ দিশ কিমান আছিলে 120 মিটাৰ প্ৰস্থ 52 মিটাৰ এতেকে কালি কালি মানে কি দিশ পূৰণ প্ৰস্থ কৰিলে কি হ'ব আমাৰ মই এইটো ডাইৰেক্ট পূৰণটো দেখুৱাই দিছোঁ খালি তোমালোকক 0 2 4 4 2 1 2 5 10 হাতত থাকিলে 1 5×5 6 0 4 2 6 ইমান বৰ্গ মিটাৰ হ'ব এই পথাৰখনৰ প্ৰথম পথাৰখনৰ কালি মাটি কালি আৰু দ্বিতীয়খনৰ হ'ব 62 0 2 2 6×0 6×6 6×6 0 2 8 6 এইটো হ'ল 6,820 6,240 বৰ্গ মিটাৰ তেতিয়াহ'লে নিশ্চয় দ্বিতীয় খেলপথাৰখন ডাঙৰ হ'ব তোমালোকে লিখিব লাগিব কোনখন খেলপথাৰ ডাঙৰ এইখন দ্বিতীয় খেলপথাৰখন ডাঙৰ হ'ব বুজি পাইছা। এইখিনি আছিল তোমালোকৰ 15B ৰ পাৰ্ট 50 অংক
পৰৱৰ্তী ভিডিঅ' তোমালোকে অহাকালি পাবা। যদি সেই ভিডিঅ'ৰ ন'টিফিকেশ্যন পাবলৈ লাগে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি থ'বা। আজিলৈ দিছোঁ, ধন্যবাদ।